গুড মৰ্ণিং। মই এই ব্লগটো স্পেচিয়েলি এইকাৰণে বনাইছোঁ কাৰণ বহুত দিনৰ মূৰত অসমলৈ আহি ৰত্নগিৰি ট্ৰেভেলছত আকৌ এবাৰ ৰত্নগিৰি বাছেদি গোলাঘাটৰ পৰা গুৱাহাটীলৈ আহিছোঁ। লাইক আগতে যেতিয়াই গুৱাহাটীলৈ আহিবলগীয়া হৈছিলে মোষ্টলি ৰত্নগিৰিতে ট্ৰেভেল কৰিছিলোঁ। আজি বহুত দিনৰ মূৰত আকৌ আহি পেলাইনি অভিয়াছলি ভালেই লাগিছে। অলপমান ফিডবেক দিবৰ কাৰণে এই ব্লগটো বনাম বুলি ভাবিলোঁ। পিছত যোনখন বাছ আছে মোৰ এইখন বাছতে আজি ট্ৰেভেল কৰিছোঁ। প্ৰথম কথাটো হ'ল, যদি বাছখনৰ কমফৰ্টৰ কথা কওঁ, উইথ 10 out of 10, তাৰপাছত উই টক এবাউট দ্য পাংচুৱেলিটি অফ দ্য বাছ, ইট ৰিচড অন টাইম, আৰু যদি কওঁ এজ ইউজুৱেল কাৰ্টিয়াছ ষ্টাফৰ কথা, বাছত পিক আপ পইণ্টত আমি উঠাৰ পাছতে অফিচৰ পৰা ফোন কৰি খবৰ লৈছিলে যে বাছ পালোঁ নে নাই বুলি। চ' য়েছ, আই এম 100% satisfied customer for Ratnagiri Travels. I hope more feedback to apnalukok Gulaghatar pora jodi Guwahati le apnalok jatayat koribo bisare, apnaloke ki busot ticket book koribo hetu siddhanto lor sahay koribo, and a big thanks to Ratnagiri Travels. Thank you so much.